न्यूज़नाउ की स्टूडियो में मैं स्मृति, आइए देखते हैं आज की खबरें। डिब्रूगढ़ विश्वविद्यालय में छात्र एकता बैठक के चुनाव को लेकर प्रशासनिक भवन में जोरदार विरोध प्रदर्शन। डिब्रूगढ़ विश्वविद्यालय के स्नातकोत्तर के छात्र एकता बैठक के चुनाव को लेकर प्रशासनिक भवन में जोरदार विरोध प्रदर्शन हुआ है। विश्वविद्यालय के स्नातकोत्तर छात्र एकता बैठक के प्रेसिडेंट पद के प्रार्थी तोषर ज्योति बरा के नामांकन पत्र रद्द करने को लेकर ये विरोध किया गया है। नामांकन दाखिल करने के 2 घंटे बाद ही स्नातकोत्तर प्रथम षण्मासिक का रिजल्ट घोषित कर दिया गया है, जिसके चलते तोषर ज्योति बरा नामक छात्र के एक विषय में बैक होने के बहाने नामांकन पत्र खारिज कर दिया गया है। विश्वविद्यालय के छात्र ने विश्वविद्यालय प्रशासन की हेमाही के लिए नामांकन दाखिल करने के 2 घंटे बाद ही मनोनयन को रद्द करने के गंभीर आरोप लगाए हैं। दूसरी ओर इस मामले को लेकर विश्वविद्यालय के रिटर्निंग अधिकारी को शिकायत करने के बावजूद विश्वविद्यालय के प्रशासन भवन में तीखी नोकझोंक की स्थिति अभी तक बनी है। আচলতে আমি অতি দুঃখিত যে পঢ়া সময়ত আহি আমি আজি আকৌ আহি আমি প্ৰশাসনৰ ওচৰত আন্দোলন কৰিবলগীয়া হৈছে। আৰু আপোনালোকে গম পায় যিটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি নিৰ্বাচন সমাগত, আৰু যোৱা 30 তাৰিখে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত তুষাৰজ্যোতি মৰাণ নামৰ ছাত্ৰ এজনে মনোনয়ন পত্ৰ দাখিল কৰিছিলে, আৰু 31 তাৰিখে যি নটিফিকেশ্যন ওলালে তাত তেখেতৰ নাম নাছিলে। তাৰপিছত আমি গম পালোঁ যে আমি কৰ্তৃপক্ষৰ লগত আলোচনা কৰিলোঁ যে কি কাৰণে তেখেতৰ নামটো নাহিলে, তেতিয়া আমি গম পালোঁ যে তেখেতৰ কোনোবা এটা একাডেমিক এৰিয়াৰ আছে। কিন্তু ইয়াৰ ওপৰত দুৰ্ভাগ্যজনক কথাটো হ'ল যে আমাৰ যি নিউ ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰেগুলেশ্যন ফৰ দ্য প'ষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম চইচ বেছ ক্ৰেডিট ছিষ্টেমৰ আছিলে, তাত স্পষ্টভাৱে লিখা আছে যে কোনোবা এজন ছাত্ৰৰ প্ৰথমতে ৰিজাল্টটো ডিপাৰ্টমেণ্টৰ ছাবজেক্ট টিচাৰে দিব লাগিব, হেংআউট কৰিব লাগিব, তাৰপিছত যদি কিবা কিউৰি থাকে সেই কিউৰিটো তাতে আলোচনা কৰিব, তাৰপিছত সেইটো এডমিনিষ্ট্ৰেশ্যনত আহিব, এক্সাম কণ্ট্ৰলাৰে সেইটো মাৰ্কশ্বিট হিচাপে দিব। কিন্তু যোৱা বছৰে প্ৰথম ষাণমাসিকৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ এক্সাম হৈ যোৱা ৰিজাল্ট কিন্তু আজি পৰ্যন্ত দিয়া নহ'ল। আৰু দেখা যায় যেতিয়া নমিনেশ্যন ফাইল কৰিলে, নমিনেশ্যন ফাইল কৰাৰ পাছত ৰাতিহে ৰিজাল্টটো দিছে, য'ত নেকি তেখেতৰ এইটো একাডেমিক কেৰিয়াৰত একাডেমিক এৰিয়াৰ আছে বুলি কোৱা হ'ল। যদি ছাত্ৰজন আগতে যদি গম পালে হয়, কেতিয়াও নমিনেশ্যন ফাইল নকৰি লয়, আৰু ইয়াৰ লগত ষড়যন্ত্ৰ কৰা হৈছে। কাৰণ সেইটো ইয়াত ৰেগুলেশ্যনতে দিয়া হৈছে যে 7 দিনৰ ভিতৰত ছাত্ৰ গম পাব লাগিব আৰু এমাহৰ ভিতৰত গেট ছিট দিব লাগিব। গতিকে তেনেধৰণৰ ষড়যন্ত্ৰ কৰা হৈছে আৰু তেখেতক মনোনয়ন পত্ৰ তথা যি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে তাৰ পৰা একেবাৰে তেখেতক তাৰ পৰা সুযোগ দিয়া হোৱা নাই। গতিকে ইয়াত কৰ্তৃপক্ষই চূড়ান্ত গাফিলতি কৰিছে। গতিকে আৰু এটা অনিয়ম হৈছে, ডাঙৰ অনিয়ম হৈছে, যোনটো নেকি এটা ৰেগুলেশ্যন আছে য'ত নেকি আপোনাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় গোটেই ছিষ্টেমটো সোমাই আছে, সেই ছিষ্টেমৰ এগেইনষ্টত কিন্তু যোৱা হৈছে। গতিকে আমি ইয়াৰ কাৰণে, ন্যায়ৰ কাৰণে আমি মাত মাতি আছোঁ, আৰু যাতে গোটেই ব্যৱস্থাটো, গোটেই প্ৰক্ৰিয়াটো যাতে নিকাভাৱে হয় তাৰ কাৰণে আমি এতিয়াও আমি মাত মাতি আছোঁ। আৰু যোৱা 31 তাৰিখৰ পৰা আজি 4 তাৰিখলৈকে মাত মাতি আছোঁ, কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই আমাক কোনো ধৰণৰ উত্তৰ দিব পৰা নাই, প্ৰশাসনে কোনো ধৰণৰ আমাৰ উত্তৰ দিব পৰা নাই। আমি গোটেইকেইটা পইণ্ট আউট কৰিছোঁ, পইণ্ট আউট তেখেতসকলে কিন্তু সেইটো এতিয়াও উত্তৰ দিব পৰা নাই। মই তুষাৰজ্যোতি বৰা, আগন্তুক ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভা 2021 বৰ্ষৰ সাধাৰণ নিৰ্বাচনত মই সভাপতিৰ পদৰ বাবে নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিছিলোঁ। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি প্ৰশাসনিক ব্যৱস্থা, এই প্ৰশাসনিক ব্যৱস্থাই আচলতে মোৰ মনোনয়ন পত্ৰ নাকচ কৰিছে আৰু অনিয়মৰ বাহিৰত গৈ মোৰ মনোনয়ন পত্ৰ বাতিল কৰা বুলি আমি ইতিমধ্যে জানিবলৈ পাইছোঁ। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় উজনি অসমৰ এখন শিক্ষাৰ প্ৰাণকেন্দ্ৰস্বৰূপ বুলি জানিব পাৰোঁ। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় এনেধৰণৰ শিক্ষা জাগৰণ থকা ঠাই এখন, এনেকুৱা গাফিলতিৰ কাৰণে আমি আজি ন্যায় বিচাৰি আগবাঢ়ি আহিছোঁ। আৰু যেতিয়ালৈকে ন্যায় নাপাওঁ আমি, তেতিয়ালৈকে আমাৰ প্ৰতিবাদ অব্যাহত থাকিব। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসন যে সম্পূৰ্ণৰূপে বিফল হৈছে এনেধৰণৰ কাৰ্যৰ পৰা আমি স্পষ্টভাৱে প্ৰমাণিত হৈছোঁ। গতিকে আমাক ন্যায় লাগিব, যেতিয়ালৈকে আমি ন্যায় নাপাওঁ তেতিয়ালৈকে এই প্ৰতিবাদ অব্যাহত থাকিব। ডিব্ৰুগড়ৰ আইনুল আহমেদ কি ৰিপৰ্ট, নিউজ নাও 24x7। দুলিয়াজান কে জলনী ক্লাব মে আয়োজিত কিয়া গয়া হে 2 দিন কি পুলিচ অধীক্ষক সন্মিলন। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অর পুলিশ অধীক্ষক কে বিচ পহলে দিন 18 ঘন্টে কি বাতচিত জারি রহি। 2 দিন কি কার্যক্রম মে দুলিয়াজান মে মজুদ রহে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। কার্যক্রম মে কেন্দ্রীয় রাজ্যমন্ত্রী রামেশ্বর তেলি, মন্ত্রী সঞ্জয় কিষাণ অর অন্য অধিকারী ভি শামিল রহে। कार्यक्रम के जरिए असम पुलिस को एक मजबूत और आधुनिक रूप देने का प्रयास किया गया। साथ ही 2 दिन की इस कार्यक्रम में विशेष सम्मेलन आयोजित किया गया। আয়োজন করেছে আর যেটা কথা কই আছে যে প্রত্যেকটা বিভাগের লগতে পুলিশ প্রশাসন বিভাগ তো অতি শক্তিশালী আগুয়াই নিয়ে যাব বিচার আর ইতিমধ্যে দেখিছে যে যা নিশা গোটেই নিশা
আরক্ষী অধীক্ষকর অন্যান্য বিষয়াসকলের আলোচনা করেছিল আর সকলে অতি আগ্রহে এই গোটেই নিশা অংশগ্রহণ করেছে আর সকলে উদ্যমে আগন্তুক দিনত শক্তিশালী রূপত আগুয়াই নিয়ে যাওয়ার ক্ষেত্রে সম্পূর্ণ নিরাপত্তার ক্ষেত্রে আর প্রশাসনিক ব্যবস্থাটা অতি নিকা আর অতি শক্তিশালী রূপত আগুয়াই নিয়ে যাওয়ার ক্ষেত্রে সকলে আলোচনা করেছে আর নিশ্চিতভাবে এয়াই হয়েছে একটা ডর পরিবর্তন আর আমি বিশ্বাসী যে মুখ্যমন্ত্রী এনে ধরনের এক বলস্থ পদক্ষেপর ফলতে ভারতবর্ষের ভিতরতে যে এখন শ্রেষ্ঠ রাজ্য হিসাবে আমি সকলে কাম করে আছো এই ক্ষেত্রে নিশ্চয় আমি আগবাড়ি যাব। আরক্ষী এডমিনিষ্ট্রেশনের সকল বিষয় কালি পুঙ্খানুপুঙ্খভাবে আলোচনা। মই সন্তুষ্ট নহয় বলেতো কাকো কোৱা নাই, আমি তো এখেতসকলে বহুতখিনি ডেভেলপ করেছে, যেতিয়া যোৱা আঠ মাহত যি আছিলে তাতকৈ আজি বহুতখিনি ডেভেলপ করেছে, কিন্তু এটো এটা পাঁচ বছরীয়া পরিকল্পনা নহয়, প্রত্যেক ছমাহত ডেভেলপ হৈ হৈ গৈ থাকিব। আর এতিয়া তো আপনাদের দেখিছে যে পুলিশ অফিসার বিলাক যত পোস্টত আছে তাতে আছে, বহুত বেশি ট্রান্সফার পোস্টিংও নাই। আমি মানুহক বদলি করাত করে সেই মানুহজনকে উপযুক্তভাবে গড়ি তোলাত গুরুত্ব দিই, কারণ আলটিমেটলি তো তেওঁলোকে সরকার দরমহা কবার পৰা নহয় কবার পৰা পাবই। এতিয়া রাইজে কব নহয় যে যদি কৰবাত অলপ দুর্নীতিটো কমিছে, কৰবাত যদি রাইজে অফিস কাছাৰীত কামবিলাক আগতকৈ অলপ সোনকালে পাইছে তেতিয়াহলে সফল হৈছে। আমিতো ইয়াতে এটা গতি দিওঁ, কিন্তু গতিটোৰ ফলটো কি হৈছে নাই হোৱা সেইটো তলত রাইজর ফিডবেকের উপরে নির্ভর করব। এখেতসকলে যে ফিডবেক দিব তার উপরতো আপনি বিশ্বাস নকৰিব, কারণ আমি তো ভাবো যে আমি ভাল কাম করছো, আলটিমেটলি পাবলিকেও মানিব লাগিব না যে ভাল কাম হয়েছে বলে, গতি ফিডবেকটা পাবলিকের পর পাম, এনেকা কথা নহয়, সমস্যা বহুত আছে, গতি কাম তো করবই লাগিব না। কাম তো আজি 32-33 জেলা সকলের কথা শুনব, কথা পাতিব লাগিব, না পাতিলে তো সমস্যাবিলাক সমাধান নহব। কালি তো গধূলি আমার ডিব্রুগড় জেলার যিখিনি অকনমান লিডিং সিটিজেন আমি এসপি সকলের লগত একেলগে ডিনার করক বলে রাতে মাতিছিল। সো পবন সিং ঘাটোয়ারে সরকারি অনুষ্ঠানত মাতিলে তেখেত আহে, আর প্লাস মোর লগত তেওঁ এটা ব্যক্তিগত সম্পর্কও আছে, মই মাতিলে আহে, কিন্তু আমি রাজনীতির কথা নাপাতো, রাজনীতির পর অল্প দূরত থাকি। ইনগ্রেশন প্রোগ্রামটা আসিল আর মই যে গম পালো যে আজি মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া পুলিশ অস্কার আর পুলিশের জনসাধারণের প্রতি দায়িত্ববদ্ধতা করার কারণে যে ধরনের আন্তর্জাতিক ডেভেলপমেন্ট করবে বিচারছে, আর যাওয়া রাতে আরম্ভ হওয়া মিটিং আজি রাতেপা 5টালেক চলছে, 4:30টালেক চলছে, এই প্রমাণে যে মুখ্যমন্ত্রী ডাঙরিয়ায় জনসাধারণের যে পুলিশ প্রশাসনের প্রতি অনাস্থা আই আছে বা পুলিশ থানালে যে পুলিশে হারাসমেন্ট করব আমি আমার কথা নুনি বা এনেকটা ভাব আহে মানুষের, সেইটা এটা মুখ্যমন্ত্রী এনফারেবল করব বিচারছে, একাউন্টেবল করব বিচারছে। আর মানে এনেকা প্রক্রিয়া যদি আজির পর 50 বছর আগে যদি আরম্ভ হলেন, পুলিশ প্রশাসনের যদি এই হস্কার লাইনটা যদি আরম্ভ হলেন, মানে ভাবি যে আজি শান্তি একদম বাতাই থাকলেতেন, জনসাধারণের কোনো ধরনের অহংকার না থাকলেতেন। আর যাকালি মুখ্যমন্ত্রী একটা বহু ডর কথা কে যে প্রতিগী আরক্ষী অধীক্ষকে এনেকা একটা ব্যবস্থা করব যে কোনো ব্যক্তি সিকিউরিটি অবিহনে যাতে ঘুরব পড়ে, আনকি মুখ্যমন্ত্রী নিজেও কেছে। আমি ভাবো যে আজি যুক্ত রিপোর্ট আই আছে গৃহ বিভাগের যে প্রায় 2000 অধিক আজি পুলিশ আমার সিকিউরিটির কারণে বা বিভিন্ন ক্ষেত্রে সিকিউরিটির কারণে আছে, যদি আজি পরিবেশ যদি ভাল থাকলে তেতিয়াহলে নিশ্চয় কিন্তু আজি অসুবিধা নহ'ল, আমি পুলিশে কাম লগাব পাৰোঁ। গতিকে মই মুখ্যমন্ত্রীর লগত এতিয়াও ৰাতিপুৱা যিবিলাক কথা পাতিলো ভাবো 40-50 বছর আগত নহল, তথাপি শেহতীয়াভাবে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া অতি আন্তরিকতার এই কামখানি করেছে, এটা রাইজর সহযোগ লাগবে, রাইজর সহযোগ পুলিশ প্রশাসন আর রাইজ যদি একেলগে আগবাড়ো তাহলে আমার শান্তি প্রতিষ্ঠা হবই আর উন্নতির যাত্রা অধিক প্রারম্ভিক হব। মুখ্যমন্ত্রীর যে সপন যে ভারতবর্ষের বুকত প্রতিষ্ঠা করার সেটা আমি আগবাড়ি। আইনুল আহমেদ কি রিপোর্ট, নিউজ নাও 24x7। जोरहाट में राष्ट्रीय मतदान दिवस के अवसर पर फुटबॉल प्रतियोगिता का आयोजन, आइए देखते हैं न्यूज नाउ की एक विशेष रिपोर्ट।
मतदाताओं को जागरूक करने के साथ साथ नई पीढ़ी को मतदान जैसे महान कार्यों में शामिल करने के लिए हर साल 25 जनवरी को राष्ट्रीय मतदान दिवस के रूप में मनाया जाता है। राज्यों के मुख्य निर्वाचन अधिकारी के निर्देशानुसार जिला प्रशासन और जिला निर्वाचन अधिकारियों के पहल पर राष्ट्रीय मतदान दिवस के अनुरूप जिला एवं विकास क्षेत्रों के आधार पर स्कूल और कॉलेज के छात्रों के बीच प्रतियोगिता आयोजित करने का निर्णय लिया गया है। इसी के अनुसार जिला आधार पर जोहट स्टेडियम मैदान और जोहट स्पोर्ट्स एसोसिएशन मैदान में फुटबॉल प्रतियोगिता का आयोजन किया गया। सुबह 7 बजे से आयोजित फुटबॉल प्रतियोगिता में जिले के कई स्कूलों और कॉलेज के कुल 18 टीमों ने हिस्सा लिया। प्रतियोगिता के वितरण समारोह में जिलाधिकारी एवं जिला निर्वाचन अधिकारी अशोक कुमार बर्मन उपस्थित थे और साथ ही विजेता दलों को पुरस्कार प्रदान किया। पुरस्कार वितरण बैठक में चुनाव अधिकारी दिनसेंगफा बरुआ प्रधान सहित कोई गण्यमान्य लोग उपस्थित थे। प्रतियोगिता के विजेता टीम 11 और 12 जनवरी को जोहट से उज्जैनी असम जनरल आधार पर होने वाले प्रतियोगिता में भाग ले सकेंगे। जोहट से उत्पल दास की रिपोर्ट, न्यूज नाउ 24/7। आज के समाचार में बस इतने ही। अन्य कार्यक्रम और समाचारों के लिए देखते रहिए न्यूज नाउ 24/7। धन्यवाद। ट्रेवलर ICU एम्बुलेंस विद वेंटिलेटर, डेफिबिलेटर, ऑक्सीजन मॉनिटर एक्सेट्रा। आवर कॉन्टेक्ट नंबर इज 7002157385। We are always ready for help to your family.